স্বনির্মিত মৰণামৰা যন্ত্ৰৰে উজ্বলিছে অসম আৰক্ষীৰ গৃহৰক্ষী জোৱান বিজয় বৰুৱা। তিনিচুকীয়া জিলাৰ ফিলবাৰীৰ কৃষ্ণপুৰ গাঁৱৰ নিবাসী বিজয় বৰুৱাই নিজা কাৰিকৰী জ্ঞানেৰে নিৰ্মাণ কৰি উলিয়াইছে এটি ধান মৰণামৰা যন্ত্ৰ। বিজয় বৰুৱা এগৰাকী অসম আৰক্ষীৰ অধীনত গৃহৰক্ষী জোৱান হিচাপে কৰ্মৰত। ঘণ্টাত প্ৰায় দুবিঘা মাটিত উৎপাদিত ধান মৰণা মাৰিব পৰা এই ক্ষুদ্ৰ যন্ত্ৰটোৱে স্থানীয় ৰাইজৰ সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। ক্ষুদ্ৰ আকৃতিৰ এই মৰণা মৰা যন্ত্ৰটোক তেওঁ মৰমৰ 4 বছৰীয়া কন্যা আইচেংফাৰ নামেৰে নামাংকৃত কৰিছে। কম সময় আৰু কম খৰচী এই যন্ত্ৰটো নিৰ্মাণত তেওঁৰ প্ৰায় 2 মাহ সময়ৰ প্ৰয়োজন হৈছিল। সৰু ডিজাইন ইঞ্জিনেৰে চালিত এই যন্ত্ৰটোৰ আকাৰ এখন ঠেলাগাড়ীৰ সমান আৰু ইয়াক এখন মটৰ চাইকেলেৰে সহজতে এঠাইৰ পৰা আন ঠাইলৈ পৰিবহণ কৰিব পাৰি। এগৰাকী ব্যস্ততাপূৰ্ণ চাকৰিত কৰ্মজীৱন কৰা পিছতো নিজা কাৰিকৰী জ্ঞানেৰে ধান মৰণা মৰা যন্ত্ৰ ওলোৱাই বিজয় বৰুৱাই। ডাঙৰ মেচিনটো কিয় জেগা বহুত লাগে প্ৰথম কথা। এতিয়া সৰু মেচিনটো এতিয়া আপোনাৰ ধৰক ধান এতিয়া 2 বিঘা মাটি আছে, ধান এটা এইখিনি আছে নহয় জানো, এই ধানখিনি মাৰিব নাই, ডাঙৰ মেচিনটো আনিব আহিবলৈ মানে দিগদাৰ পায়। কাৰণ ট্ৰেক্টৰখন লৈ তাত তেল পুৰে আৰু জেগা বহুত ধৰ লাগে, আজিকালি মানুহৰ জেগা কম, একেবাৰে সীমিত জেগা। এতিয়া সেই জেগা কম জেগাৰ কাৰণে ৰাস্তা বুলি কিছুমান জেগা সৰু জেগা ডাঙৰ ট্ৰেক্টৰ নোসোমায়, সেইখিনি কথা চিন্তা কৰিয়ে মানে এই বস্তুটো মানে সৰুকৈ বনোৱা হ'ল। পৰিচয় বুলি কওঁ, মোৰ নিজৰ নামটো শ্ৰী বিজয় বৰুৱা, মোৰ অজিনা ঘৰ শিৱসাগৰ, মই এতিয়া কি ফিলবাৰীত থাকোঁ কৃষ্ণপুৰত, ইয়াতে বনোৱা হৈছিলে। কিমান দিন হ'ল এইটো আৰম্ভ কৰা? এইটো বনোৱা আজি 3 বছৰ হ'ল। 3 বছৰ হ'ল। তাৰ টেকন'লজিটো ক'ৰ পৰা লোৱা হৈছিলে? কাৰিকৰ জ্ঞানটো মই মোবাইলত চাইছিলোঁ, ইউটিউবত, ইউটিউবত চাই পিনে বনোৱা হৈছিলে। এইটো আপোনাৰ 2020 চনৰ ডিচেম্বৰ আপোনাৰ 9 তাৰিখে উলিয়াইছিলোঁ সম্পূৰ্ণ। প্ৰায় 1.5 মাহ সময় লাগিলে আৰু বনাওঁতে। আৰু যিবোৰ যন্ত্ৰ পাতি কিবা কিবি মেচিন সেইবোৰ কিনা হৈছিলে? সেইখিনি যিটো ইঞ্জিন আছিলে সেইটো কিনা হৈছিলে, আৰু যিবোৰ পুলিয়ে হওক বেল হওক এইবিলাক কিনা হয়, বাকীখিনি আৰু যিবিলাক মানে হাৰ্ডৱেৰ পোৱা হয় প্লেন চিট হওক সেইখিনি নিজে আনি লৈ মানে বনোৱা হৈছিলে। কিমান পৰিছিলে খৰচ এইটো বনাওঁতে? টোটেল মোৰ গোটেইখিনি মিলাই মানে 87 হৈছিলে, 1000 বনোৱা হোৱা নাই, এইটোৱে প্ৰথম বনাইছিলোঁ, এতিয়া চলি আছে এতিয়া। তাৰপিছতে কিমান কেপাচিটি কিমান ইয়াৰ? এই ঘণ্টাত 1 বিঘা ওপৰত যায় মানে ধানটো, এনেকুৱা হয়।